হয় সমাগত হেঁপাহৰ ভোগালী বিহু। আৰু ভোগালী বিহুৰ লগত সংগতি ৰাখি শিৱসাগৰ চহৰতো বজাৰ সমাৰে দেখা গৈছে ব্যাপক ভিৰ। বিশেষকৈ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত ভোগালী মেলা অনুষ্ঠিত কৰা হৈছে। ইয়াত ভোগালী মেলাৰ মই দেখুৱাইছোঁ শিৱসাগৰ যি টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰ আছে, সেই টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰৰ চৌহদত ইয়াত ভোগালী মেলা অনুষ্ঠিত কৰা হৈছে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকাৰ অভিযানৰ উদ্যোগত। আৰু বহু সংখ্যক ইয়াত বিপণীয়ে ইয়াত অংশগ্ৰহণ কৰিছে। ইয়াত মই দেখুৱাইছোঁ ইয়াত বিভিন্ন প্ৰান্তৰ পৰা মহিলাসকল আহি ইয়াত তেওঁলোকে পিঠা লাড়ু চিৰা সকলো যিবিলাক আচলতে ভোগালীৰ খাদ্য সামগ্ৰী সেই দা জলপান প্ৰস্তুত কৰি আনি ইয়াত বিক্ৰীৰ বাবে উপলব্ধ কৰিছে। মই দেখুৱাইছোঁ ইয়াত যথেষ্ট গ্ৰাহকৰো ভিৰ বাঢ়িছে, যিহেতু সকলোৱে বিহুৰ দিনা এসাঁজ জলপান ভালদৰে খাবলৈ এইধৰণে প্ৰস্তুতি চলাইছে। মই ইয়াত পোনপ্ৰথমে গ্ৰাহকসকলৰ পৰা জানিব বিচাৰিম। বাইদেউ এফালে চাব, কি ল'লে? এই পিঠা ল'লোঁ। প্ৰস্তুতি চলাইছে মানে? হয় হয় হয়। কেনেকুৱা পাইছে ইয়াত? ভালে পাইছোঁ। ভালে পাইছে? ক'ৰ পৰা আহিছে? আমি শিৱসাগৰে। হয় হয়। কি ক'ব? ভালেই লাগিছে আৰু দেখি। আপুনি কি ল'লে? এই মই মুড়ি ল'লোঁ, হুৰুম ল'লোঁ। মই ইয়াত বিক্ৰেতা সকলো আছে জানিব বিচাৰিম। এইটো ক'ৰ পৰা আপোনালোকৰ? আমি আমগুৰি ব্লকৰ পৰা আহিছো। আমাৰ চিৰা পিঠাৰ পৰা আদিলৈকে সকলো আছে আমাৰ ইয়াতে। জলপানৰ যিমান যাৱতীয় মানে গোটেইখিনি আছে, মানে হুৰুম আছে, আখৈ আছে, চিৰা আছে, মুড়ি, বৰা পিঠা, সান্দহ, মানে সকলোৱে মানে সকলোৱে। হয় হয় হয়। ঘৰত খুন্দা হৈছে সান্দহ, আমি ঢেঁকীত খুন্দি আনিছো। বাইদেউ বিক্ৰী ভাল যেন পাইছো? হয় হয়, আজি বিক্ৰী যথেষ্ট ভাল। কালিও মানে আমি যিমানখিনি পাৰিছো সিমানখিনি বিকিছো, আৰু কাইলৈ দিনটো আছে, সম্ভৱ মানে এইখিনি সামগ্ৰী আমাৰ আদায় হ'বগৈ। আৰু কিমান জড়িত হৈ আছে আপোনালোক? আমাৰ নামতিয়ালি ক্লাষ্টাৰৰ যিমানখিনি এছ এছ জি মেম্বাৰ আছে, যিমানখিনি মানে বনায় তেওঁলোকে প্ৰত্যেকে প্ৰস্তুত কৰি সামগ্ৰী দিছে, আমি ইয়াত মানে মাৰ্কেটলৈ লৈ আহিছোঁ বিক্ৰী কৰিবৰ কাৰণে। মই ইয়াত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ এগৰাকী বিষয়া আছে, তেওঁ জানিব বিচাৰিম কিমান সংখ্যক এবাৰ অংশগ্ৰহণ কৰে। হয়, ইয়াতে আমাৰ শিৱসাগৰ জিলাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ 5টা উন্নয়ন খণ্ডৰ পৰা আত্মসহায়ক গোটবিলাকে ইয়াতে অংশগ্ৰহণ কৰিছে। বিপণীৰ হিচাপত প্ৰতিটো উন্নয়ন খণ্ডৰে এখন এখনকৈ আৰু খাদ্যৰ ষ্টল এখন এখনকৈ দিয়া হৈছে, যদিও যিসকল মহিলাই আজি বজাৰখনলৈ আহিব পৰা নাই কিন্তু তেওঁলোকে সম্পদসমূহ হয় তেখেতলোকে এই বজাৰখনলৈ তেওঁলোকে পঠাই দিছে। আৰু মূল্যবিলাক তেওঁলোকে ধুনীয়াই ধৰিছে, ধৰক প্ৰতিটো পেকেটৰ কিছুমান এতিয়া এইটো হুৰুমৰ পেকেট আপোনাৰ 25 টকাকৈ তেওঁলোকে দিছে, পিঠাৰ 70 টকা দিছে, তেনেকৈ ধৰণে তেওঁলোকে বস্তুখিনি ৰাইজক আপ্যায়ন কৰিবলৈ চেষ্টা কৰিছে। আৰু ইয়াৰ জৰিয়তে গ্ৰামাঞ্চলৰ মহিলাসকলৰ অৰ্থনৈতিক ভেটিটো যে সবল হ'ব সেইটো নিশ্চিত। হয়, বিহুৰ এয়া মই দেখুৱাইছোঁ ভোগালীৰ। ইয়াত আৰু একাংশ গ্ৰাহক আছে, বাইদেউ জানিব বিচাৰিম ক'ৰ পৰা আহিছে? আমি ডিমৌ ব্লকৰ হয়। ডিমৌ ব্লকৰ হয়। কি কি ইয়াত ৰাখিছে? ইয়াত চিৰা, হুৰুম, তাৰপিছতে লাড়ু আৰু কোমৰ চাউল, বৰা চাউল, হয়, গাখীৰৰ টেকেলিও দেখিছোঁ, ইয়াত চুঙা চাউলো দেখিছোঁ। চুঙা চাউল নে চুঙা নে গাখীৰ? চুঙা চাউল কালি আমি 10টা আনিছিলোঁ বিক্ৰী কৰিলোঁ, আজি আকৌ 6টা লৈ আহিছোঁ। হয়, এয়া হৈছে ভোগালী মেলা শিৱসাগৰত। মই দেখুৱাইছোঁ, আন এখন মই বিপণী দেখুৱাবলৈ চেষ্টা কৰিম য'ত ইয়াত বেত গাজৰ পৰা আদি কৰি সকলো সামগ্ৰী তেওঁলোকেও ৰাখিছে। ইয়াত মই দেখুৱাইছোঁ গ্ৰাহকো যথেষ্ট আহিছে, তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। আচলতে ইয়াত চুঙা চাউল, মই আৰু একাংশ গ্ৰাহক আছে। বাইদেউ এইফালে চাবচোন ক'ৰ পৰা আহিছে? আমি ইয়াৰে শিৱসাগৰ। হয়, ভোগালী প্ৰস্তুতি চলিছে আজি ল'লো জহা চাউল, ল'লো পিঠা, লৈছোঁ এয়া তিলৰ লাড়ু লৈছে। শিৱসাগৰৰ এই যি টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰ আছে তাত ইয়াত যি ভোগালী মেলা অনুষ্ঠিত কৰা হৈছে, আৰু সকলো আচলতে খাদ্য সামগ্ৰী অসমীয়া পৰম্পৰাগত সকলো জা জলপান ৰাখিছে আৰু গ্ৰাহকো যথেষ্ট হৈছে, ইয়াত উৎসাহজনক বুলি সদৰি কৰিছে বিক্ৰেতাসকলে। আৰু সেইদৰে গ্ৰাহকসকলেও ইয়াত সকলো খাদ্য সামগ্ৰী যিহেতু একে ঠাইতে লাভ কৰিছে গতিকে সন্তোষ প্ৰকাশ কৰিছে।
বেশি পকাব।